Namaskar, Afternoon Express Studio, Maraswita Goswami, Etabitong Batori. Karimganjত Sarijon Koi, Gramunan, Bihoya, Hamon Kabe Nilambon Korahose, MGএনৰ Gasoni, Dunity Robizuk, Dulab Horsara, Ponsator, Nur Ahmedok, Koras, Nilambon, Nilambon Koras, Ratabari Ponsator, Hosip Sadik Ahmedok, Patrakali Unon Kodor, Ganonic, Mihiron John Horok, Nilambon Korahose. Dulab Hosra, Blocker, Hohokari, Galoni, Gongshuman, Gupta, Nilambon Korako, who say, with Hak City Gamedor of Bizugor, PTT, Solicili of Bizan, or Todonto, Ohom Gramunan, Bipagor, Commissioner, Nidihot, Nilambon Korahose, Punajanasu Karimganjত, Sari Gramunan, Bihoya, Hamon Kabe Nilambon Korahose, MGএনৰ Gasoni, Dunitro Bizuk, Aru Dulab Sora, Ponsator, Nur Ahmedok, Nilambon, Nilambonor, Korahose, Ratabari Ponsator, Hosip, Sazid Ahmedok, Patrakandi, Unan Konor Ganoni, Mihiron John Hong Nilambon. আৰু ব্লকৰ সহকাৰী গাননী গংশুমান গুপ্তক নিলম্বন কৰা হৈছে বিধায়ক সিদ্দিক আহমেদৰ অভিযোগৰ ভিত্তিতে চলিছিল অভিযান অসম গ্ৰামোন্নয়ন বিভাগৰ কমিশনাৰ নিৰীক্ষক নিলম্বন কৰা হৈছে অসম মেঘালয় সীমান্তৰ হুনাপুৰত ভয়ংকৰ ভূমিস্খলন ভূমিস্খলনে উটুৱাই নিলে মেঘালয় শিলচৰ সংযোগী পথ পথৰ মাজতে আবদ্ধ হৈ পৰিছে মালবাহী ট্ৰাক ইনোভা পথৰ দুই কাষে আবদ্ধ হৈ পৰিছে হহ ট্ৰাক পাহাৰৰ পৰা নামি অহা পানীয়ে খহাই নিলে পথৰ দুই কাষ গুৰুতৰভাৱে আহত দুজন লোক গুৱাহাটী বৰাক সংযোগী 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলনৰ ঘটনা পথটোৰ কেবাটাও স্থানত সংঘটিত হৈছে ভূমিস্খলন হুনাপুৰ আৰু লুমসুলুমত পুনৰ ভূমিস্খলনৰ ঘটনা বিচ্ছিন্ন হৈ পৰিছে বৰাক ত্ৰিপুৰা মিজোৰাম আৰু মণিপুৰৰ যাতায়াত পুনৰ জনায়েছো যে অসম মেঘালয় সীমান্তৰ হুনাপুৰত ভয়ংকৰ ভূমিস্খলন ভূমিস্খলনে উটুৱাই নিলে মেঘালয় শিলচৰ সংযোগী পথ পথৰ মাজতে আবদ্ধ হৈ ৰৈছে মালবাহী ট্ৰাক ইনোভা পথৰ দুই কাষে আবদ্ধ হৈ পৰিছে হহ ট্ৰাক পাহাৰৰ পৰা নামি অহা পানীয়ে খহাই নিলে পথৰ দুইটা কাষ গুৰুতৰভাৱে আহত দুজন লোক গুৱাহাটী বৰাক সংযোগী 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলন পথটোৰ কেবাটাও স্থানত সংঘটিত হৈছে ভূমিস্খলন হুনাপুৰ আৰু লুমসুলুমত পুনৰ ভূমিস্খলনৰ ঘটনা বিচ্ছিন্ন হৈ পৰিছে বৰাক ত্ৰিপুৰা মিজোৰাম আৰু মণিপুৰৰ যাতায়াত ফলে মহানগৰীৰ খাৰঘুলিত ভয়ংকৰ ভূমিস্খলন ৰাজভৱনৰ সমীপৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে ভূমিস্খলনৰ ফলত খহি পৰিছে বিদ্যুতৰ খুঁটা বাহন বাইক স্কুটিৰ ওপৰত বাগৰি পৰিছে মাটিৰ পাহাৰৰ মাটি অঞ্চলটোত ব্যাহত হৈ পৰিছে যাতায়াত আৰু বিদ্যুৎ যোগান পুনৰবাৰ জনাইছো যে মহানগৰীৰ খাৰঘুলিত ভয়ংকৰ ভূমিস্খলন ৰাজভৱনৰ সমীপৰ ভূমিস্খলনৰ ঘটনা ভূমিস্খলনৰ ফলত খহি পৰিছে বিদ্যুতৰ খুঁটা বাহন বাইক স্কুটিৰ ওপৰত বাগৰি পৰিছে পাহাৰৰ মাটি অঞ্চলটোত ব্যাহত যাতায়াত বিদ্যুৎ যোগান सारे तीन बजे ये इलेक्ट्रिसिटी बोर्ड को खबर दिया हूँ लेकिन अभी तक कोई नहीं आया ये दुर्घटना हुआ बारिश का वजह से जमीन नीचे गिर गया कॉलगस भी है और दो लाइट का पोस्ट भी गिर गया लेकिन हमारा पब्लिक मिल के थोड़ा रास्ता क्लियर किया साफ किया लेकिन जो लाइट का पोस्ट है ये हम लोग उठा नहीं सकता हूँ इसलिए गाड़ी बंद रहता है जो भी है स्कूटी बाइक किसी प्रकार से उठा के পাৰ কৰকে কাম চলেগা ফলে মহানগৰ পুনৰ ভূমিস্খলন বখিষ্টৰ বৈকুণ্ঠপুৰত কহিল পাহাৰৰ মাটি নন্দকোচ নামৰ ৰুকজনৰ বাসগৃহৰ সন্মুখতে কহিল পাহাৰ পুনৰবাৰ জনাইছো মহানগৰ পুনৰ ভূমিস্খলনৰ ঘটনা বখিষ্টৰ বৈকুণ্ঠপুৰত কহিল পাহাৰৰ মাটি নন্দকোচ নামৰ ৰুকজনৰ বাসগৃহৰ সন্মুখত কহিল পাহাৰৰ মাটি যাৰ ফলত এনেধৰণে যথেষ্ট আশংকাত এতিয়া সময় পাৰ কৰিবলগীয়া হৈছে এইগৰাকী ব্যক্তিয়ে বাক্সাত অপৰিৱৰ্তিত বান পৰিস্থিতি নেৰানেপৰা বৰষুণৰ ফলত বিধ্বস্ত যাতায়াত ব্যৱস্থা বাঢ়নী পানীয়ে ছিঙি নিয়ে বৰপেটা ৰোড মানস ৰাষ্ট্ৰীয় উদ্যান সংযোগী পথৰ এটা কালভাৰ্ট ফলত মানসলৈ সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ইতিমধ্যে প্ৰশাসনে অনিৰ্দিষ্টকালৰ বাবে বন্ধ কৰি দিছে পথছোৱাৰে যাতায়াত আনহাতে জিলাখনৰ বাগানপাৰা পৰিষদীয় সমষ্টিৰ অন্তৰ্গত মৈঠাবাৰী নিকাশী সংযোগী পথৰ এখন পকী দলঙৰ এটা অংশ বাঢ়নী পানীয়ে খহাই পেলোৱাত পথটোৰে যাতায়াত ব্যাহত হৈ পৰিছে সোণখাটা নয়াবস্তি পথৰ আমলাইগুৰিত থকা পকী দলংখনৰ এটা অংশ পাগলাদিয়া নদীৰ পানীয়ে খহাই পেলোৱাত পথটোৰে যাতায়াত সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে ইফালে ইতিহাস প্ৰসিদ্ধ গোসাই কমল পথো বাঢ়নী পানীয়ে ছিঙি পেলোৱাৰ সৃষ্টি হৈছে অবৰ্ণনীয় পৰিস্থিতিৰ
অনিলগৰ বান পৰিস্থিতি বুজলে মন্ত্রী অশোক সিংহালে কৃত্ৰিম বানৰ কবলত কগভকা থকা অনিলগৰ দুদিনৰ পিছতে উপস্থিত হৈ বান পৰিস্থিতি বুজলে মন্ত্রী অশোক সিংহালে 5 মিনিটৰ বাবে পানীত নামি বান পৰিস্থিতি পৰ্যবেক্ষণ অশোক সিংহালৰ আনহাতে পথৰ ওপৰৰ পৰাই বান পৰিস্থিতি বুজললে মেয়ৰ মৃগেন হৰণীয়ে পুনৰবাৰ জনায়েছো অনিলগৰৰ বান পৰিস্থিতি আজি বুজলে মন্ত্রী অশোক সিংহালে কৃত্ৰিম বানৰ কবলত কগভকা থকা অনিলগৰ দুদিনৰ পিছত উপস্থিত হৈ বান পৰিস্থিতি বুজলে মন্ত্রী অশোক সিংহালে 5 মিনিটৰ বাবে পানীত নামি বান পৰিস্থিতি পৰ্যবেক্ষণ অশোক সিংহালৰ আনহাতে পথৰ ওপৰৰ পৰাই বান পৰিস্থিতি বুজ লয় মেয়ৰ মৃগেন হৰণীয়ে পথাউৰিটো ভাঙিলে পথাউৰি না ভাঙা হলে যেন হয়তো ইমান পানী ইয়াত নুসুমাল এতিয়া মথাউৰিটো আকৌ নিৰ্মাণ কৰিব লাগিব ব্যৱস্থা এটাৰ পিছত এটা আমি ব্যৱস্থা লৈ থাকিম দুৰ্যোগো হ'ব কিন্তু তাত দুৰ্যোগৰ লগত মোকাবিলা কৰিবৰ কাৰণে চৰকাৰ সক্ষম আছে কৃত্ৰিমান সন্দৰ্ভত বিধায়ক অতুল বৰা পাহাৰৰ অঞ্চলত নিৰ্মাণ কৰা অট্টালিকা ভাঙি দিয়াৰ পৰামৰ্শ প্ৰশাসনৰ হেমাহিৰ বাবে যধে মধে পাহাৰ কাটিছে একাংশই যধে মধে পাহাৰ কটাৰ বাবে গুৱাহাটীত হৈছে ভূমিস্খলন জলাশয় খেতি মাটি স্থাপন কৰিছে অট্টালিকা এইবোৰ ভাঙি পুনৰ জলাশয়ৰ সৃষ্টি কৰাৰ পৰামৰ্শ বিধায়ক অতুল বৰাৰ জলাশয় সংৰক্ষণ কৰিব লাগিব অট্টালিকা নিৰ্মাণৰ অনুমতি প্ৰদান বন্ধ কৰিবলৈও অনুৰোধ জনাইছে কিবা কাৰণত যদি ঘৰ বনাবলৈ কিছু মাটি ওলায়ো সেইখিনি চিমেণ্টৰ বস্তাত ভৰাই পেলাই থৈ দিওঁ আৰু তেওঁলোকে মাটিবিলাক লাহেকৈ বৰষুণ আহিলে তললৈ গুচি যাব সেই চিন্তাতে মানুহবিলাকে মাটিবিলাক দম কৰি থৈ দিয়ে আৰু তাত ঘাঁহ চাহ ৰাখি বাগৰি আহিব নোৱাৰা কোনো ব্যৱস্থা নকৰে নলা নৰ্দমাবিলাকৰ যিটো ডেপথ সেইবিলাক কমি যায় এতিয়া নলা নৰ্দমাৰ দটো কিয় বহলটো কিয় নকৰে বাহিনী নদী বহল কিয় নকৰে এটা সময়ত মই এবছৰৰ কাৰণে ফাটকলটো মতি থাকোঁতে মই ভৰু নদীত মই এটা কেঁচা পায়খানা মই ভাঙিব নোৱাৰিলোঁ কোৰ্টে ষ্টে কৰিছে কিন্তু এতিয়াতো কোৰ্টৰ মানে যথেষ্টখিনি মানুহক সকাহ দিয়াৰ কাৰণে তেওঁলোকে ৰায়বিলাক দি আহিছে এই সময়ত চৰকাৰে মন কৰিলে গুৱাহাটীখন ধুনীয়া কৰিব পাৰে ধাৰাষাৰ বৰষুণৰ মাজতে বঙাইগাঁৱত অঘটন বঙাইগাঁৱৰ এক নং নাচনগুৰিত বজ্ৰ পুৰি ছাই হলে তিখৰ ইব্ৰাহিম আলী নামৰ এজন লোকৰ ঘৰত বজ্ৰপাত বজ্ৰপাতত এখন বাইক গেছ চিলিণ্ডাৰকে ধৰি বহু মূল্যৱান সা সম্পত্তি জ্বলি ছাই হয় বজ্ৰপাতৰ সময়ত ঘৰত নাছিল কোনো লোক আগবঢ়াইছে উপানন্দ শৰ্মাৰ এক ৰিপৰ্ট প্ৰকৃতি যেন ৰুষ্ট হৈ পৰিছে মানৱ জাতিৰ ওপৰত ধাৰাষাৰ বৰষুণৰ পিছত দেখা গৈছে বজ্ৰপাতে এটা ঘৰ ভস্মীভূত কৰা পৰিলক্ষিত হৈছে বঙাইগাঁৱৰ এক নং নাচনগুৰিত এই ঘটনা আৰু মই উপস্থিত আছোঁ এই ঘটনাস্থলীত আৰু দেখুৱাব বিচাৰিছোঁ এয়া ঘৰৰ ভিতৰত এখন বাইক আছিল লগতে বিভিন্ন ধৰণৰ সা সম্পত্তি আছিল টকা পইচা আছিলে ৰন্ধন গেছ আছিলে সকলোখিনি জ্বলি ছাই হোৱা পৰিলক্ষিত হৈছে পুৱতি নিশা হয় এই ঘটনা সমগ্ৰ ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে কিন্তু সৌভাগ্যক্ৰমে ঘৰৰ গৃহস্থ ঘৰত নাছিল আৰু যাৰ কাৰণে পৰিয়ালটো আচলতে ৰক্ষা পৰা পৰিলক্ষিত হৈছে এই ঘটনাৰ পিছত স্বাভাৱিকতে অঞ্চলবাসীৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মই এই নিশাৰ ঘটনা জানিব বিচাৰিম যে কি হৈছিল ৰাতি ৰাতি তাৰমানে দুটামান বজাত যেনেকৈ বৰষুণ পৰি আছে হঠাৎকৈ মানে বজ্ৰ পৰিল আমিতো ওচৰৰ মানুহ আহিলোঁ আহি চাওঁ যে জ্বলিয়ে আছে ধোঁৱাই ধোঁৱা আৰু দেখিবই নোৱাৰোঁ আমিতো ওচৰৰ পৰা আহি এইটোতো আৰু নিভাৰো টাইম নাই না নিভাৰ আমি ক'ত পাম পানী ক'ত পাওঁ কি আমিতো নাই ইহঁতো মানুহে নাই মানুহ এই দেউতাৰ ঘৰত গৈছে তাৰমানে তাও কালি এটা পিলপিলি কিনিব বুলি সেইকাৰণে তাৰ দেউতাৰ ঘৰত গৈছে এই আমি পাছত এই এইখিনি ইহঁতে আমি জুই নমাই তাক খবৰ দিছোঁ ৰাতিপুৱা সেই আহি প্ৰচণ্ড শব্দ শব্দ মানে ধোঁৱাই ধোঁৱা হৈছে এই গৃহস্থ আছে মোৰ সৈতে আৰু সৌভাগ্যক্ৰমে তেওঁ ঘৰত নাছিল তেওঁ পৰিয়াল আৰু প্ৰথমতে ৰক্ষা পৰে কি ক'ব আপুনি ক'ত গৈছিল মই আমাৰ দেউতাৰ ঘৰত গৈছিলোঁ কি ঘটনা হৈছে আচলতে ঘটনা হৈছে মানে পিলপিলিৰ কাৰণে গৈছিলোঁ পিলপিলি এটা ল'ম এইকাৰণত মই গৈছিলোঁ ঘৰত কি কি আছিলে ঘৰত চব কিছু আছিল বাইক চাইক ইত্যাদি ঘৰৰ যি যি বস্তু লাগে চব আছিল কাগজ পাতি চব আছিল গোটেইখিনি পৰি শেষ চব শেষ
চতুৰ্থ দিনাও দেশজুৰি অব্যাহত আছে কংগ্ৰেছৰ প্ৰতিবাদ। আজি কংগ্ৰেছৰ ৰাজভৱন চলো কাৰ্যসূচী। ৰাজভৱনত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ। নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ কাৰ্যালয়ত দিল্লী আৰক্ষীৰ অত্যাচাৰ চলোৱাৰ প্ৰতিবাদত শতাধিক কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদ। প্ৰতিকূল বতৰকো নেওচি বিক্ষোভ প্ৰদৰ্শন কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কৰ্মী। প্ৰবাদ জনাইছো যে চতুৰ্থ দিনাও দেশজুৰি অব্যাহত আছে কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী। আজি কংগ্ৰেছৰ ৰাজভৱন চলো কাৰ্যসূচী। ৰাজভৱনত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী। নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ কাৰ্যালয়ত দিল্লী আৰক্ষীৰ অত্যাচাৰ চলোৱাৰ প্ৰতিবাদত শতাধিক কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদ। প্ৰতিকূল বতৰকো নেওচি বিক্ষোভ প্ৰদৰ্শন কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কৰ্মী। এই অসম পুলিচক চি বি আইক ইডিক হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিছে। আমি অসম পুলিচ বিজেপি চি বি আই বিজেপি এইবিলাক হাতিয়াৰ হোৱাটো আমি নিবিচাৰোঁ। অসম পুলিচৰ দাদাগিৰি আমি ভয় নকৰোঁ। আমাৰ ওপৰত যিধৰণে অত্যাচাৰ চলাইছে, যিধৰণে আমাৰ কৰ্মীক তেওঁলোকে মাৰধৰ কৰিছে, ইয়াৰ প্ৰত্যুত্তৰ দিবলৈ ইডি ইডিক বিজেপিয়ে হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিছে। বিজেপিৰ নিৰ্দেশ মতে যিদৰে আমাৰ গণতান্ত্ৰিক আন্দোলনক কুঠাৰঘাত কৰিব খুজিছে, ৰাইজে চাই আছে। আজি প্ৰায় দেখিব আপোনাৰ উল্টা গণনা আৰম্ভ হ'ব। পুলিচ নিৰপেক্ষ হ'ব লাগে। আজি আমি গণতান্ত্ৰিকভাৱে আমি আজি আন্দোলন কৰিবলৈ আহিছোঁ। তেওঁলোকে স্বেচ্ছাচাৰিতাভাৱে আমাৰ ডিঙি বন্ধ কৰিবলৈ আহিছে। এই বৰষুণত তেওঁলোকে আজি পানীৰ ৰাইজে পানীত হাহাকাৰ লাগিছে, বানপানীত হাহাকাৰ লাগিছে। এ চি ৰুমত তেওঁলোকে বহি আছে। আজি উপায়ুক্তসকলক এ চি ৰুমত বহাই থৈছে আৰু তেওঁলোকৰ কোনো খবৰ নাই, চৰকাৰ কোনো দেখা পোৱা নাই। এই সময়ত পুলিচ মিলি দিছে আৰু আমাৰ ওপৰত গণতান্ত্ৰিকভাৱে আমি আন্দোলন কৰা লোকসকলক, মহিলাসকলক আজি আপোনালোকে চাওক কিদৰে পুৰুষ পুলিচে কিদৰে অত্যাচাৰ কৰিছে। এই ধৰণৰ কথা বতৰাবিলাক বেছিদিন নচলে। এনে আপোনালোককে আজি সাংবাদিক বন্ধুসকলকো আজি যিদৰে অত্যাচাৰ কৰিছে, এই যে ৰাইজে চাই আহিছে, চাই আছে আৰু ইয়াৰ উপযুক্ত বিচাৰ নিশ্চয় ৰাইজে কৰিব। হাইস্কুলিং গানৰ পৰীক্ষাত আশানুৰূপ ফলাফল লাভ নকৰা বিদ্যালয়ৰ অধ্যক্ষক ধমক শিক্ষামন্ত্ৰী ডক্টৰ অনুজ বেগুৰ। নগৰ দশন হায়াৰ ছেকেণ্ডাৰী স্কুলত বৃহস্পতিবাৰে ছাডেন ভিজিটৰ সময়ছোৱাতে অধ্যক্ষক ধমক অনুজ বেগুৰ দুখীয়া ল'ৰা ছোৱালী পঢ়াৰ বাবে ফলাফল বেয়া হোৱাৰ অজুহাত দেখুৱাইছিল অধ্যক্ষগৰাকীয়ে। ফলত ইয়াতে ক্ষিপ্ত হৈ ননচেন্সৰ দৰে কথা নক'ব বুলি ক'লে অধ্যক্ষক। নগৰ জিলা উপায়ুক্তক অধ্যক্ষ তপন কুমাৰ বৈদ্যৰ ওপৰত চকু দিয়াৰ নিৰ্দেশ বেগুৰ। বেংগলী উচ্চতৰ মাধ্যমিক বিদ্যালয়, নগাঁও গাৰ্লছ হাইস্কুল আৰু নগাঁও গাৰ্লছ এল পি স্কুল, নগাঁও বালক এল পি স্কুল, এই বিদ্যালয়কেইখন চাইছোঁ। এই বিদ্যালয়কেইখন যথেষ্ট পুৰণি, স্বাধীনতাৰ পূৰ্বেই প্ৰতিষ্ঠিত হোৱা বিদ্যালয়, কিন্তু এতিয়া ক্ৰমান্বয়ে ইয়াত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈছে আৰু এখন বিদ্যালয় আছে প্ৰাথমিক বিদ্যালয় য'ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা মাত্ৰ ছগৰাকী আৰু শিক্ষকে আছে আমাৰ তাতে সাতজন। গতিকে এনেবিলাক পৰিপ্ৰেক্ষিততে আমি বিদ্যালয় একত্ৰীকৰণৰ প্ৰক্ৰিয়া আমি গ্ৰহণ কৰিছোঁ। গতিকে ইয়াত মই নাগৰিকসকলৰ এখন সভা অনুষ্ঠিত কৰিব কৈছোঁ। নাগৰিকসকলৰ সভা অনুষ্ঠিত কৰি এটা আনুষ্ঠানিকভাৱে মিক্স মিডিয়াম কেনেধৰণে কৰিব পৰা যায় বিষয়টো তেওঁলোকে আলোচনা কৰি সিদ্ধান্ত জনাব, হয় অসমীয়া বেংগলী অথবা ইংৰাজী বেংগলী। কিন্তু প্ৰাথমিক শিক্ষাটো আমি মাতৃভাষাত ৰখাতেই আমি গুৰুত্ব আৰোপ। বজালী বানাক্ৰান্তৰ বুজ লৈ ভিন্ন অঞ্চল পৰিদৰ্শন কৰিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। বান শিবিৰলৈ গৈ বানাক্ৰান্তৰ খবৰ ল'লে মন্ত্ৰীগৰাকীয়ে। কাইলৈ বজালীৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিব মন্ত্ৰী পীয়ুষ হাজৰিকাই। কালদিয়া আৰু পুহুমৰা নদীয়ে ত্ৰাসৰ সৃষ্টি কৰিছে বজালীত। ইতিমধ্যে কেইবাটাও শিবিৰলৈ গৈ বানাক্ৰান্তক নিজে খাদ্য যোগান ধৰিছে মন্ত্ৰীগৰাকীয়ে। বজালী জিলা প্ৰশাসনেও প্ৰতি মুহূৰ্তত বানাক্ৰান্তৰ অসুবিধা দূৰ কৰাত ব্যস্ত হৈ পৰিছে। ইতিমধ্যে তিনিটা স্থাপন কৰা হৈছিলে আৰু ইয়াতে বিশেষকৈ মিউনিচিপালিটিৰ আমাৰ কাৰ্যালয়ত লগতে নিৰ্মলহালৰ কলেজতো কৰা হৈছে। বিদ্যাপীঠত আছিল যদিও বিদ্যাপীঠৰ পৰা ইতিমধ্যে প্ৰশাসনে শ্বিফ্ট কৰিছে। আৰু মই যিহেতু যোৱাকালি নিশা যিহেতু আহিছোঁ, আহোঁতে বহুত দূৰত বাটত লোক পানী চানী পাওঁ সেইবোৰ লৈ আনিছিলোঁ, সেইবোৰ আহি প্ৰদান কৰিলোঁ। আৰু এতিয়া জলমগ্ন অঞ্চলসমূহ বিশেষভাৱে তিতা উত্তৰ দি পেলাই যাম, চৰকাৰী অঞ্চলত যাম। আমি কিছু সকলো মানে সংকাত থাকিব নালাগে, খাদ্য সামগ্ৰী লৈ পেলাই কোনো মানে ভোগাটো হৈ থাকিব নালাগে, যিহেতু প্ৰশাসন সক্ষম হৈ আছোঁ। আৰু এই মানুহখিনি এতিয়াও আমি শ্বিফ্ট কৰি অন্য অন্য থানাৰ পৰা শ্বিফ্ট কৰি পেলাই মানে আমি আনি আছোঁ। ফালে গোৱালপাৰা আজানগৰত ভয়ংকৰ ভূমিস্খলন। ভূমিস্খলনত দুটিকৈ শিশুৰ কৰুণ মৃত্যু। ভূমিস্খলনত মৃত্যু হৈছে ভাতৃ ভগ্নীৰ আছিৰুদ্দিন চিকদাৰৰ পুত্ৰ হুছেইন আলী আৰু কন্যা আছমা খাতুন নিহত হৈছে। নেৰানেপাৰা বৰষুণৰ ফলত পুৱা ছয় বজাত সংঘটিত হৈছে এই ভূমিস্খলন। স্থানীয় লোক আৰক্ষী উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে দুয়োৰে মৃতদেহ। ঘটনাক লৈ অঞ্চলটো তীব্ৰ আতংকৰ লগতে শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে।
বহুত দিনৰ পৰা ভাঙি পৰাৰ এটা সম্ভাৱনা দেখা দি আছিল। কিন্তু আজি ৰাতিপুৱা ছটা অনুমান ছটামান পোন্ধৰ বজাত এই ৰাতিপুৱা দেৱালটোৰ যিটো ৱাল দিয়া আছে 2012 চনত বনোৱা ৱাল এটা, সেই ৱালটো আজি ৰাতিপুৱা ভাঙি পৰি তাতে আছিৰুদ্দিন চিকদাৰৰ ল'ৰা আৰু ছোৱালী এই হুছেইন আলী আৰু হ'ল আছমা খাতুন নামৰ এই দুজন নাবালিকা নাবালক সন্তান দুটা মৃত্যুবৰণ কৰে। মেনুফেকচাৰ মানে কি বহুত দিন ধৰি আপোনালোকে এইটো এটা এক্সাইটেড হেলনি হিচাপে বহুত দিনৰ পৰা দেখা দি আছে, এই অঞ্চলৰ মানুহ গোটেইখিনিয়ে জানে। নুনমাটিৰ খালবাৰীত ভয়ংকৰ ভূমিস্খলন, মাটিৰ তলত আবদ্ধ তিনিজনকো লোক, এছ ডি আৰ এফ আৰু স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে তিনিওকে। খালবাৰীৰ অজন্তা পথত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। পিতৃ মাতৃ পুত্ৰ আৰু কন্যাসহ পৰিয়ালটি ভাড়াতীয়া হিচাপে আছিল ঘৰটোত। ভূমিস্খলনত আহত হৈছে দৰ্শনা হাজৰিকা আৰু মিনু হাজৰিকা। আহত মহিলা দুগৰাকীক জি এম চি এইচত ভৰ্তি কৰা হৈছে। নুনমাটিৰ ঘটনা খালবাৰীৰ ভয়ংকৰ ভূমিস্খলন, য'ত মাটিৰ তলতে আবদ্ধ হৈ পৰিছে তিনিজনকো লোক, এছ ডি আৰ এফ আৰু স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে তিনিওকে। খালবাৰীৰ অজন্তা পথত ভূমিস্খলনৰ ঘটনা, পিতৃ মাতৃ পুত্ৰ আৰু কন্যাসহ পৰিয়ালটো ভাড়াতীয়া হিচাপে আছিল ঘৰটোত। ভূমিস্খলনত আহত হৈছে দৰ্শনা হাজৰিকা আৰু মিনু হাজৰিকা। আহত মহিলা দুগৰাকীক জি এম চি এইচত ভৰ্তি কৰা হৈছে। ওপৰৰ পৰা এই বাঁহ গছটো যে আছে সেইটো তাৰমানে খহি কেনে ঘৰৰ ওপৰত চাৰিজন ইতিমধ্যে উঠি কেনে তেওঁ দাঁত ভৰি আছিল আৰু তিনিজন শুই আছিল। পৰাৰ লগে লগে ল'ৰাটো ওলাই আহিছিল, মাকটো আৰু জীয়েকটো ইয়াৰে ওচৰৰ ল'ৰাবিলাকে আৰু তাৰপিছত পুলিচৰ মানুহ আহিছিল, আহি কেনে উঠাই কিনে মহানগৰীত পুনৰ ভূমিস্খলন, ৰাণাপাৰা বৰষুণৰ বাবে কামাখ্যাৰ নামনিত ভূমিস্খলনৰ ঘটনা, ঘৰৰ বেৰ ভাঙি সোমাল পাহাৰৰ মাটি, মন্দীপ মজুমদাৰ নামৰ এজন লোকৰ ঘৰত এই ঘটনা সংঘটিত হৈছে। ভূমিস্খলনত আহত হৈছে মণি দত্ত নামৰ এগৰাকী মহিলা। কামাখ্যাত এই ঘটনা সংঘটিত হৈছে। নেৰানেবাৰ বৰষুণৰ বাবে কামাখ্যাৰ নামনিত ভূমিস্খলনৰ ঘটনা, ঘৰৰ বেৰ ভাঙি সোমাল পাহাৰৰ মাটি, মনদীপ মজুমদাৰ নামৰ এজন লোকৰ ঘৰত এই ঘটনা, ভূমিস্খলনত আহত হৈছে মণি দত্ত নামৰ এগৰাকী মহিলা। মোৰ মিছেজে ঘাট ভাত বনাই আছিলে, আমিতো ৰাতিপুৱা চববিলাকে অফিচ কাছাৰী যায়, চবেই গোলাই গুচি যাওঁ, মোৰ ল'ৰাও চাকৰি যায়, তেওঁ ভাত বনাইছে। চাৰে পাঁচটা বজাত পূৰা এখন পাহাৰ আৰু ভাঙি আহি পৰিছে, তেখেতো পোতা গ'লেহেঁতেন, তাৰমানে তেওঁ মানে ভাত বনাই কিনে বেগ হোৱাতে মাটিটো পৰিছে, অলপ ভৰিত দুখ পাইছে, পিঠিৰ তলত দুখ পাইছে। মই তেখেতক তাৰ পৰা উঠাই লৈছোঁ, মানে ওপৰতে এজন মানুহে ঘৰ বনাইছে, আজি এবছৰ হৈছে, বিল্ডিং বনাই দিলে ডাবল। মই তেখেতক মানা কৰিছোঁ পাহাৰৰ ওপৰত কিয় বিল্ডিং বনাব লাগে, এইটো ইমানে এনেকুৱা জোন হয়, তেওঁ নামানিলে। আজিকালি কাকো একো কথা ক'ব নোৱাৰি, চবে কৈ দিয়ে কিবা নিজৰ কাৰোবাৰ বেগ আছে, কাৰোবাৰ কিবা আছে। তেওঁ বনোৱাৰ পিছত মই বহুতবাৰ কৈছোঁ, যোৱাকালিও মই তেখেতক কথাটো কৈছোঁ, তেখেতে নামানিলে আৰু এতিয়া আহিছিলে ৰাতিপুৱাটো আমি ক'তো নাপালোঁ। এন ডি আৰ এফৰ মানুহ আহিছে, ডি চিৰ মানুহ আহিছে, তেওঁলোকে চাইছে, মই বোলো এইটো ধৰ বিল্ডিঙত পাৰ্মিশ্যন কোনে দিছিল, আপোনালোকৰ যদি ডি এছ চি ডি চিৰ পাৰ্মিশ্যন লাগে হয় এইটোতো এইটো গম নাপাওঁ। তেতিয়াহ'লে গুৱাহাটী মেইন চিটিৰ ভিতৰতে যদি এইখিনি তেওঁলোকে চৰ্ট আউট কৰিব পৰা নাই, কোনে ঘৰ বনাই আছে, কোনে কি কৰি আছে, একো নাই, কোনো মানুহ ইয়াতে অকণ পাৰ্মিশ্যন নোহোৱাকৈ ঘৰ বনাই দিছে, এতিয়া আজি ভুগিছোঁ মই। নলবাৰী ৰেল লাইনত খহনীয়া, নলবাৰীৰ সন্ধা পাগলাদিয়া ঘাটৰ সমীপৰ ৰেল লাইনত খহনীয়া, প্ৰলয়ংকাৰী বানে খহাইছে ৰেল লাইন, বিপজ্জনকভাৱে চলাচল কৰিছে এইখনৰ পিছত সিখনকৈ ৰেল, যিকোনো মুহূৰ্ততে বন্ধ হ'ব পাৰে ৰেল চলাচল। পুনৰবাৰ জনাইছো যে নলবাৰীত ৰেল লাইনত এক খহনীয়া, নলবাৰীৰ সন্ধা পাগলাদিয়া ঘাটৰ সমীপত ৰেল লাইনত এই খহনীয়া, প্ৰলয়ংকাৰী বানে খহাইছে ৰেল লাইন, বিপজ্জনকভাৱে চলাচল কৰিছে এইখনৰ পিছত সিখনকৈ ৰেল, যিকোনো মুহূৰ্ততে বন্ধ হ'ব পাৰে ৰেল চলাচল। মাৰ্ঘেটা চাংলাং পথত ভয়ংকৰ ভূমিস্খলন, অৰুণাচল প্ৰদেশৰ চাংলাঙৰে বিচ্ছিন্ন হৈ পৰিছে বহিজগতৰ যোগাযোগ। জিলাখনৰ 12 মাইলত ভয়ংকৰ ভূমিস্খলন, নিশা প্ৰবল বৃষ্টিপাতৰ ফলত ভয়ংকৰ ভূমিস্খলন। মাৰ্ঘেটাৰ পৰা প্ৰায় 40 কিলোমিটাৰ দূৰত্বত এই স্থান, খহিছে ৰাষ্ট্ৰীয় ঘাইপথৰ বৃহৎ অংশ, মিলিছে ফাট, যিকোনো মুহূৰ্ততে খহিব পাৰে পথছোৱা। পুনৰ জনাইছোঁ যে মাৰ্ঘেটা চাংলাং পথত ভূমিস্খলনৰ ঘটনা, অৰুণাচল প্ৰদেশৰ চাংলাঙৰে বিচ্ছিন্ন হৈ পৰিছে বহিজগতৰ যোগাযোগ। জিলাখনৰ 12 মাইলত ভয়ংকৰ ভূমিস্খলন, নিশা প্ৰবল বৃষ্টিপাতৰ ফলত ভয়ংকৰ ভূমিস্খলন। মাৰ্ঘেৰিটাৰ পৰা প্ৰায় 40 কিলোমিটাৰ দূৰত্বত এই স্থান, খহিছে ৰাষ্ট্ৰীয় পথৰ বৃহৎ অংশ, মিলিছে ফাট।
দেশ দ্রুতগতিত বৃদ্ধি পাইছে কোভিডৰ সংক্রমণ। বিগত চৌবিশ ঘণ্টাত 12,213 জন নতুনকৈ কোভিডত আক্রান্ত। এদিনত কোভিডত আক্রান্ত হৈছে 11 জনৰ মৃত্যু ঘটিছে। দেশত এতিয়াও 58,215 জন লোক কোভিডত আক্রান্ত হৈছে। দৈনিক পজিটিভিটিৰ হাৰ হৈছে 2.35%। মহাৰাষ্ট্ৰত 4,024 জনকৈ নতুনকৈ আক্রান্ত হৈছে কোভিডত। মুম্বাইত বুধবাৰৰ দিনটোত 2,293 জন আক্রান্ত। ৰাজধানী দিল্লীত 1,375 জন কোভিডত আক্রান্ত। তামিলনাডুত 476 জন, পশ্চিমবংগত 30 জন নতুনকৈ আক্রান্ত। মেঘালয়ত আবদ্ধ বিধায়ক অখিল গগৈ ভূমিস্খলনৰ ফলত মেঘালয়ত আবদ্ধ হৈ পৰিছে। বিধায়কগৰাকী তিনিদিনীয়া বৰাক ভ্ৰমণ সামৰি উভতিছিল গগৈ। ছয় নং ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ বিধায়ক অখিল গগৈ নয়নাবাৰ বৰষুণৰ ফলত ঠায়ে ঠায়ে হৈছে ভূমিস্খলন আৰু ভূমিস্খলনৰ ফলত বৰাক উপত্যকাৰ সৈতে সম্পূৰ্ণৰূপে যোগাযোগ হৈ পৰিছে বিচ্ছিন্ন। পুনৰ 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে জুনমণিৰ আভাস। মাজুলী জিলা কাৰাগাৰলৈ প্ৰেৰণ জুনমণিক মাজুলী জিলা আৰু সত্ৰ ন্যায়াধীশ আদালতে পুনৰ প্ৰেৰণ কৰিছে জেললৈ। বহু লোকৰ পৰা প্ৰবঞ্চনাৰে ধন সৰহ কৰাৰ অভিযোগ, মাজুলীত ৰাণা বগাকৰে মিলি ধন সৰহ কৰাৰ অভিযোগ, বিত্তীয় কেলেংকাৰী জড়িত তথ্য প্ৰমাণ লাভৰ পিছতে গ্ৰেপ্তাৰ হৈছে জুনমণিৰ আভাস আৰু পুনৰবাৰ 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে জুনমণিৰ আভাস। বাক্সার ভূটান খুঁটি সিমলা বসের নৃশংস হত্যাকাণ্ড। স্বামীয়ে ডিঙি চেপি হত্যা করলে মহিলাক। পারিবারিক কণ্ডলের বাবে সংঘটিত হল এই হত্যাকাণ্ড। নিহত মহিলাগৰাকীৰ নাম হৈছে ক্রিস্টিনা তির্কি। ইতিমধ্যে হত্যাকারী স্বামী দীপক চৌধুরীক আটক করা হৈছে। প্রায় স্বামী দীপক চৌধুরীয়ে পত্নীর সৈতে কৰিছিল কাজিয়া। বুধবাৰে নিশাও দুই স্বামী স্ত্রীর মাজত সূত্রপাত হৈছিল কাজিয়ার। পিছত হত্যাকারী দীপক চৌধুরীয়ে সন্তানের সন্মুখতেই পত্নীক হত্যা করেছিল। ঘটনা সন্দর্ভত মুসলপুর আরক্ষীর তদন্ত অব্যাহত আছে। বৈনীটোক মারছি যেহেতু আমার সরু সরু লড়া ছালী আছে, তিনটা আছে আমার মইনাটোর, এওঁলোকে ন্যায় পাব লাগিব। আহাক যদি কিবা একটা সুবিধা, সরকারি সুবিধা যদি হয় তেতিয়াহলে তেখেতসকলক পড়া লিখা করার কারণে যদি সুবিধা পায় তেতিয়াহলে ভাল। কারণ আমার ভাগিনাহন বহুত গরিব দুখিয়া, দিন হাজিরা ঠিকা করে খাওয়া মানুষ হয়। 300 টাকা পালে একদিন 300 টাকা পালেও তাহার নাটে। রহাত ভয়ঙ্কর পথ দুর্ঘটনা। দুর্ঘটনার এজন লোক নিহত হয়েছে। জাগিরোডর পর নগাঁও অভিমুখী বলেরো পিকা বাহনে নিয়ন্ত্রণ হেরায় খুন্দা মারে এখন ট্রাকত। প্রতি নিশা রহার দীঘল দড়িত সংঘটিত হয়েছে দুর্ঘটনা। দুর্ঘটনার থিতাতে নিহত হয় 37 বছরের রিঙ্কুমণি নাথ নামর বলেরো পিকা বাহনখন থাকা যাত্রীজন। নিহত ব্যক্তিজনের ঘর রহার দীঘল দড়িত বলে জানিবা গেছে। ইতিমধ্যে ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে মৃতদেহটো উদ্ধার করে মরণোত্তর পরীক্ষার বাবে প্রেরণ করার বাহন দুখনকৈ জব্দ করেছে। আৰু ইয়াৰ লগতে সামৰিছোঁ আফটাৰনুন এক্সপ্ৰেছ। নমস্কাৰ।